নমস্কাৰ এইখিনিতে সমূহ অসমবাসী ৰাইজক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইটো কাৰণেই শেহতীয়াকৈ অসমৰ ভালমান থিয়েটাৰৰ কিবাখন থিয়েটাৰৰ গীত ইতিমধ্যে মুক্তি লাভ কৰিছে ভিডিঅ' অডিঅ' সম্পূৰ্ণ আৰু তাৰে ভিতৰত কেইটিমান গান বিশেষভাৱে ৰাইজৰ মাজত বিপুল সমাদৰ লাভ কৰিছে আৰু শেহতীয়াকৈ ৰাজমুকুট থিয়েটাৰৰ এটি খুব ধুনীয়া গীত নীলিম গুচকুট নীল আকাশ আৰু বি টি চাদেৱীৰ কণ্ঠত এই গীতটিয়ে খুব কম কম দিনৰ ভিতৰতেই এতিয়া ইনষ্টাগ্ৰাম ৰিলচত বা ফেচবুক ৰিলচতে হওক নাম্বাৰ ওৱানত আছে আৰু স্পটিফাইড ট্ৰেণ্ডিং নাম্বাৰ ওৱান হৈ গ'ল আৰু ইউটিউবত ইতিমধ্যেই এইটো গানে আজি চাৰিদিনত প্ৰায় দুই লাখ দুই লাখ জুৱাৰ্জ অতি কম কৰিছে আৰু ৰাজমুকুট থিয়েটাৰৰ নিজা ইউটিউব চেনেলত সমূহ অসমবাসী ৰাইজক এইকাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ভালুমান থিয়েটাৰৰ গীতসমূহ ইমান বেছি আদৰ দিয়ে ৰাইজে ইমান বেছি মৰম দিয়ে আৰু ইমান হাজাৰ হাজাৰ লোকে ৰিলচ বনাইছে যুৱক যুৱতীসকলে আৰু তেখেতসকলে ৰিলচ আপলোড কৰিছে খুব ভাল লাগিছে আৰু এই গানটো অতি কম দিনৰ ভিতৰতে গোটেই অল প্লেটফৰ্মত উপলব্ধ হৈছে আৰু গোটেইখিনি প্লেটফৰ্মত গানটো ভাল পাৰফৰ্মেঞ্চ দিবলৈ যিখিনি দিছে শুনিছোঁ ভাল লাগিছে আৰু ৰাজমুকুত থিয়েটাৰৰ প্ৰযোজকৰ হৈ তেখেতে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে আৰু মই গানটোৰ সৃষ্টিকৰ্তা হিচাপে মই অসমবাসী ৰাইজক সকলোকে শ্ৰোতাক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মহাভাৰতৰ শেষ অধ্যায় নাটকখন অভিজিত ভট্টাচাৰ্য ডাঙৰীয়াৰ ৰাজমুকুট থিয়েটাৰত এই গানটো উপলব্ধ হ'ব নীৰেন্দ্ৰ চকুত আৰু আমি অতি কম দিনৰ ভিতৰতে আমাৰ ষ্টুডিঅ'তেই এই গীতটোৰ যি সফলতা তাৰ আমি চেলিব্ৰেশ্যন কৰিম কেক কাটি আপোনালোকক সকলোখিনি আমি জনাম আৰু আজি কিন্তু আগতীয়াকৈ আপোনালোকক মোৰ ফালৰ পৰা মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ